আলফা দুজনকৈ যুৱকক মৃত্যুদণ্ড দিলে তাৰ ওপৰত এখন দীঘলীয়া তালিকা প্ৰস্তুত কৰিছে। চক মৃত্যুদণ্ড আদালতে দিয়ে, মৃত্যুদণ্ড জাজে দিয়ে, আৰু মৃত্যুদণ্ড দিয়াৰ আগতে দুই পক্ষৰ শুনানি। গতিকে এই শব্দবিলাকৰ পৰিভাষাবিলাক আমি জানিলে আমি মৃত্যুদণ্ড শব্দটো ব্যৱহাৰে নকৰোঁ। তেওঁলোকে কোনোবা ল'ৰা ছোৱালীক লৈ গৈছে আলফাত যোগদানৰ কাৰণে, তাতে গৈ পেলাই হত্যা কৰিছে। চিম্পল লেংগুৱেজত হ'ল এইটো। আৰু এই তেজৰ ফাকুৰে অসমৰ উন্নতি হ'ব নোৱাৰে, আৰু সেইকাৰণে মই বাৰে বাৰে আলফা অনুৰোধ জনাই আহিছোঁ যে আমি আলোচনাত আহিব লাগে, অসমৰ ডেকা ল'ৰাৰ তেজৰ ফাকু বন্ধ হ'ব লাগে। অসমীয়াই অসমীয়াক মাৰি কেতিয়াও আমাৰ দেশখন আগুৱাব নোৱাৰে। আৰু যিসকল ল'ৰা ছোৱালী আলফালৈ যাব বিচাৰিছে বা বিভিন্নকৰণত গৈছে, তেওঁলোকক ইয়াৰ পৰা মই শিকিবলৈ আহ্বান জনাইছোঁ।